আমি বর্তমান উপস্থিত আছো গুৱাহাটীৰ গণেশ মন্দিৰৰ ইনডোৰ ষ্টেডিয়ামত। আৰু ইয়াত অসম চৰকাৰ তথা আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ সহায়ত অনুষ্ঠিত হৈ আছে সৰস মেলা। যোৱা 22 ডিচেম্বৰৰ পৰা অহা 4 জানুৱাৰীলৈকে এই বাণিজ্যিক মেলা অনুষ্ঠিত হৈ থাকিব। আৰু অসম চৰকাৰৰ যি এক প্ৰচেষ্টা থলুৱা তথা শিল্পীসকলক স্বাৱলম্বী কৰাৰ, তাৰ বাবে বিভিন্ন দোকান পোহাৰ ইতিমধ্যে আমি ইয়াত দেখিবলৈ পাইছোঁ। আহক চাওঁ কিদৰে তেওঁলোকে ইয়াত নিজৰ দোকান পোহাৰ দিছে আৰু অসম চৰকাৰে এই যি প্ৰচেষ্টা তেওঁলোকৰ বাবে কিমান ফলপ্ৰসূ হৈছে। যিসকল মহিলাই দোকান এখন দিবলৈতো আগবাঢ়ি নাহে, ঘৰৰ পৰা বাহিৰত ওলাবলৈ আপোনালোকৰ অলপ অসুবিধা হয় ন, তেওঁলোকে আজি নিজে ওলাই আহি পেলাই মাৰ্কেটিঙত আপোনাৰ মাৰ্কেটখন ল'ব পাৰিছে। যিকোনো ক্ষেত্ৰত আপোনাৰ থলুৱা সামগ্ৰী নিজে বনাইছেও মাৰ্কেটিঙত আপোনাৰ মাৰ্কেট ব্ৰেণ্ডিং কৰিব পাৰিছে। তো সেইখিনি আৰু সফলতা আমাৰ এই চালেমৰ সহযোগত হৈছে আৰু আৰু হ'ব বুলি ভাবিছোঁ আগলৈও, আৰু ইয়াতকৈ ভাল হ'ব। ডেফিনেটলি বহুত ভাল লাগিছে, এথনিক গ্ৰুপছ বহুত আহিছে আৰু বহুতৰে এইটো এটা প্লেটফৰ্ম হৈছে তাতে আপগ্ৰেড কৰিবৰ কাৰণে আৰু নিজকে মানে দেখুৱাবৰ কাৰণে, নিজৰ যি যি বস্তু আছে এথনিক গ্ৰুপছবোৰৰ, তাৰপিছত কিমান কি নতুন নতুন নিজৰ প্ৰডাক্টছ হেৰি কৰিব পাৰিছে। তো ডেফিনেটলি বহুত ধুনীয়া লাগিছে। मिट्टी से हम तकरीबन सारी चीज़ें बना लेते हैं जो माइंड में आ जाती है, जैसे मोबाइल स्टैंड हो गया, वॉच हो गई, और भी यूनिक यूनिक चीज़ें ढूंढते रहते हैं मोबाइल में से कि क्या क्या ट्राई करना है, क्या क्या नहीं करना है, तो उन्हीं चीज़ों पे हाथ करते रहते हैं। तो हमारे प्रोडक्ट को ना सर वहाँ पर इतनी प्राइस नहीं मिल पाती थी, ग्राहक देखता था उनको नई नई मिट्टी का ये दाम है, हम नहीं लेंगे इसको, इसलिए हमें बाहर आना पड़ा क्योंकि ये क्राफ्ट यहाँ तो होगा नहीं, हमने वहाँ मेहनत की, यहाँ लेके आया, हमें बहुत अच्छा रिस्पॉन्स भी मिला यहाँ कर देखने को, चाहे हमें पैसे बचे ना बचे लेकिन हमारा रिस्पॉन्स बहुत अच्छा निकला मैम, पैसे की बात नहीं, बात दूसरी है, वो हमारे दिल को छू गई मैम। तो डाला बोलते हैं, इसमें हम लोगों ने कुछ पेंटिंग्स बनाया है, जैसे ये इजिप्शियन, ये कुछ आर्टिस्ट का कॉपी वर्क है, और ये जैसे ये भी है, और ये हम लोगों ने मतलब वो कैनवस में कुछ किया है, और यहाँ पर कुछ इनवाइटेड आर्टिस्ट का भी है जो हम लोग इनवाइट करके लाए हैं, जो यहाँ पर जो आर्टिस्ट का मतलब पेंटिंग लगा हुआ है वो इंटरनेशनल आर्टिस्ट है, मतलब जगह जगह पे उन लोगों ने एग्जीबिशन भी किया है, तो वो भी हम लोग इनवाइट करके उनसे लेके आए हैं। असम में पहली बार आए थे, फिर बहुत अच्छा सेल हुआ, बहुत खुश हैं। আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন, আমি একচুৱেলি আমি SHG মহিলাৰ ওপৰত আমাৰ আমি তেওঁলোকক আমি গঠন কৰোঁ। গোটেই অসমতে আমাৰ 35 লাখ মহিলা আছে আৰু 3,18,000তকৈ বেছি আমাৰ SHG আছে, আমি ছেল্ফ হেল্প গ্ৰুপ তেওঁলোকক ফৰ্ম কৰোঁ। ফৰ্ম কৰি আমি তেওঁলোকক ফিনেন্সিয়েলি আমি হেল্প কৰোঁ, ফাৰ্ষ্টে আমি ৰিভলভিং ফাণ্ড দিওঁ, তাৰপিছতে আমি বেংকৰ লগত আমি তেওঁলোকক লিংকেজ কৰি দিওঁ, তাৰপিছত বেংকৰ যেতিয়া তেওঁলোকে লোন টোন পায় তাৰপিছতে তেওঁলোকে নিজৰ বিজনেছ আৰম্ভ কৰে, যিটো তেওঁলোকে এক্টিভিটি ল'ব বিচাৰে সেইটো এক্টিভিটি লয় আৰু লৈ তাৰপিছতে তেওঁলোকে প্ৰডাকশ্যন আৰম্ভ কৰে। সেইকাৰণে প্ৰডাকশ্যন আৰম্ভ কৰোঁতে এটা ছেলিং প্লেটফৰ্ম লাগিব, সেইকাৰণে আমি এইখন পাতোঁ, আমাৰ সৰস মেলা পাতোঁ, অকল আমিয়ে নাপাতোঁ, ভাৰতৰ গোটেইকেইখন ৰাজ্যই তেওঁলোকে সৰস মেলা পাতে আৰু সেই সৰস মেলাত আমিও তেতিয়া অসম হৈ আমি পাৰ্টিচিপেট কৰোঁ। আৰু আজি এইবাৰ আমি অসম মানে এইবাৰ নহয় আমি প্ৰত্যেক বছৰে পাতোঁ, এইখন আমাৰ 10 নম্বৰ সৰস মেলা, তেতিয়া ভাৰতৰ বেলেগ বেলেগ ৰাজ্যৰ পৰাও আহিছে আৰু আমাৰ অসমৰ যিমানকেইখন আমাৰ জিলা আছে, 34 নাম্বাৰ্ছ অফ ডিষ্ট্ৰিক্টছ আছে, 34খন জিলা, আমাৰ প্ৰত্যেকখন জিলাই আমাৰ অংশগ্ৰহণ কৰিছে,
গোটেইখন জিলাকে আমি তেওঁলোকৰ বস্তু প্ৰদৰ্শন কৰিবলৈ আমি সুবিধা কৰি দিছোঁ। যোৱাকালি আমাৰ জেতুকা কম্পিটিশ্যন হৈ গ'ল জেতুকাৰ। আকৌ এতিয়া আজিতো দেখিছে অল্ড এজ হোমৰ গোটেই মহিলাখিনিক আনি আমি এটা সৰু সুৰা এটা প্ৰগ্ৰেম কৰিলোঁ। গতিকে আপোনালোকে দেখিলে ইয়াত কিদৰে অসম চৰকাৰ তথা এ এছ আৰ এল এমৰ উদ্যোগত বিভিন্ন ৰাজ্যৰ পৰা বিভিন্ন থলুৱা ব্যৱসায়ীসকল আহিছে, তেওঁলোকে বিপণী দিছে আৰু নিজৰ যি সামগ্ৰী সেয়া বিক্ৰী কৰিছে। আৰু ইয়াত অসমবাসীৰো খুব ধুনীয়া ৰেছপঞ্চ দেখিবলৈ পোৱা গৈছে। গতিকে 4 জানুৱাৰীলৈকে ইয়াত তেওঁলোকৰ যি এছ আৰ এছ মেলা অনুষ্ঠিত হৈ থাকিব। আপোনালোকে ইয়াক আহিব পাৰে আৰু সেই আমাৰ যি থলুৱা যি সামগ্ৰী বিক্ৰী কৰিছে তেওঁলোকক সহায় সমৰ্থন কৰিব পাৰে। কেমেৰামেন মুকুট মেধিৰ সৈতে মই চন্দ্ৰিকা, ইছ মৌজ অসম।